দহ মিনিটৰ এজাক মুখলধাৰ বৰষুণ আৰু বৰষুণৰ পিছতে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সম্পূৰ্ণৰূপে পানীৰ কবলত বিশেষকৈ কালিৰ দিনটোত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বৈশিষ্ট্যৰ বতৰা দিছিলোঁ যে অনীৰ নগৰ নবীনগৰ সদৃশে পৰিৱেশে বিৰাজমান কৰিছিলে আজিৰ দিনটোত যদি চোৱা যায় মহানগৰী ৰেডিচন ব্লুৰ পৰা যি খানাপাৰা অভিমুখী পথ চোৱা আছে বিশেষকৈ যদি আমি বৰাগাঁও দলঙৰ কথাৰ সমীপৰ কথা উল্লেখ কৰোঁ বৰঙাগ উৰণ সেতুৰ সমীপৰ দৃশ্য এয়া সঠিক থৈ দেখুৱাইছে এই মুহূৰ্তত যেনেই চোৱা যায় তেনেই পানী যিমান পাৰে জুমকৈ দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ যিসমূহ বাহন গৈ আছে আছে সেই বাহনসমূহ যদি চোৱা যায় একেবাৰে পানী তেখেতসকলে পানী ফালি ফালি গৈ আছে প্ৰায় এককাল পৰ্যন্ত পানী এই মুহূৰ্তত দেখুৱাইছে সতীৰ্থই যিসমূহ বাহন আহ যাহ কৰি আছে সেই বাহনসমূহৰ এই দৃশ্য আৰু উল্লেখ কৰিব বিচাৰিছোঁ যে মাত্ৰ দহ মিনিট বৰষুণ আৰু বৰষুণৰ পিছৰ অৱস্থা এয়া প্ৰকৃততে ভুল কাৰ চৰকাৰ প্ৰশাসনে বাৰম্বাৰ যদি চোৱা যায় প্ৰতিটো ৰাজপথক লৈ নিৰ্দেশনা জাৰি কৰে তেখেতসকলে বিভাগীয় মন্ত্ৰীও ঘূৰি ফুৰে বা বিধায়ক আমোলা সকলোৱে ঘূৰি ফুৰে তাৰ বিপৰীতে কিন্তু সমস্যা সমস্যা হৈয়ে ৰৈ থকা পৰিগণিত হৈছিলে যোৱাকালিৰ দিনটোত উল্লেখ কৰিছিলোঁ যে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ খানাপাৰাৰ পৰা জালুকবাৰী অভিমুখী পথছোৱাৰ বশিষ্ট দলঙৰ সমীপত এক কঁকালৰ্যন্ত পানী হৈছিলে পোন্ধৰ মিনিটৰ বৰষুণত আৰু আজিৰ দিনটোত বৰাগাঁৱৰ দৃশ্য দেখুৱাইছোঁ যোৱাকালিৰ পথটো আছিলে ওলোটা ফালে আৰু আজিৰ পথটো হৈছে এটা বেলেগ চাইডত কাৰণ আজি আমি আছোঁ জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী আৰু এই মুহূৰ্তত দৰ্শকৰ গেটাৰ্থে উল্লেখ কৰিব বিচাৰিম যে প্ৰায়ে দৰ্শকসকলে আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰোঁ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নে সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কথা প্ৰায়ে উল্লেখ কৰে সেই কথাখিনি পুনৰ মই দৰ্শকৰ গেটাৰ্থে উল্লেখ কৰিব বিচাৰিছিলোঁ যে এন এইচ আৰ কৰ্তৃপক্ষৰ পৰা যেতিয়া আমালৈ কিছু নিৰ্দেশনা জাৰি কৰে এই মুহূৰ্তত এখন বিশেষ এম্বুলেঞ্চ আহি আছে এম্বুলেঞ্চখন সতীৰ্থই দেখুৱাইছে যে জৰুৰীকালীন বাহন এইখন এক্সেল কেয়াৰ হস্পিটেললৈকে যাব তেখেতে আপাৰ ডিপাৰ লাইট মাৰিছে অৰ্থাৎ তাত কোনো ধৰণৰ এতিয়া পেচেঞ্জাৰ আছে অতি শীঘ্ৰে আহিব লাগে আৰু এম্বুলেঞ্চখনৰ দৃশ্য চাই আপোনালোকে অনুমান কৰিব পাৰিছে যে এই কি ধৰণৰ এটা বানপানীৰ কবলত পৰিছে প্ৰায় এককাল পৰ্যন্ত বা ইঞ্জিনৰ হাফ পৰ্যন্ত পানী উঠা পৰিলক্ষিত হৈছিলে এইখিনি মুহূৰ্তত পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নে সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৰ্থাৎ টুৱেণ্টি চেভেন নে থাৰ্টি চেভেন সেই কথা যদি পুনৰ বিৱৰণ দিওঁ তেতিয়াহ'লে উল্লেখ কৰিম যে এই যি এন এইচ আৰ কৰ্তৃপক্ষৰ ফালে যদি আমাক সংবাদ মাধ্যমত যেতিয়া প্ৰেছ ৰিলিজ দিয়ে বা কিবা নতুন নিৰ্দেশনা জাৰি কৰে তেতিয়াহ'লে তেখেতসকলে এয়া পূৰ্বৰ সাতত্ৰিছ নম্বৰ আৰু এতিয়াৰ সাতাইছ নম্বৰবোৰ ৰাষ্ট্ৰীয় ঘাইপথ বুলি উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে আৰু যেতিয়া বিশেষকৈ এ চি এ ষ্টেডিয়ামত বৰ্ষাপাৰা ষ্টেডিয়ামত যেতিয়া খেল অনুষ্ঠিত হয় সেই খেল অনুষ্ঠিত হ'লেও উল্লেখ কৰে যে পূৰ্বৰ সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথলৈকে পৰ্যবেক্ষিত হৈছে আৰু এই মুহূৰ্তত সতীৰ্থই দেখুৱাইছে যে এই জামৰ বাবে বহু বাহন আৱদ্ধ হৈছে বা বিকল হোৱা পৰিলক্ষিত হৈছে এখন স্কুটি বাহন দেখুৱাব যিখন ৰৈ গৈছে সেই স্থানত আৰু আমি দেখুৱাইছোঁ যে এয়া হৈছে মহানগৰৰ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য যে কালিৰ দিনটোত আমি দেখুৱাইছিলোঁ খানাপাৰাৰ দৃশ্য খানাপাৰা উৰণ সেতুৰ সমীপত কিদৰে বানপানী হৈছিলে আৰু আজি বৰাগাঁৱত এই ধৰণে কৃত্ৰিম বানপানীৰ কবলত পৰিছে অঞ্চল জুৰি পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ এজাক মাত্ৰ বৰষুণ দহ মিনিটৰ বৰষুণ ভুল ক'ত লাগিছে বা কেনা কোনখিনিত আছে যাৰ বাবে এজাক বৰষুণৰ অন্ততে এনেদৰে এক ককাল বানপানী হোৱা পৰিলক্ষিত হৈছিলে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বৰাগাঁও উৰণ সেতুৰ সমীপৰ পৰা এতিয়া যি চোৱা যায় যি গড়চুক অভিমুখে যোৱা পথছোৱা সম্পূৰ্ণ কৃত্ৰিম বানপানীৰ কবলত পৰিছে আৰু ইয়াৰে যিখিনি স্থানত সংঘটিত হৈছে কৃত্ৰিম বানপানী সেই স্থানত যি চোৱা যায় এগৰাকী ভি আই পি লগ থাকে সেইগৰাকী হৈছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ বাসগৃহ কিন্তু এই পথছোৱে আহ যোৱা কৰিব লাগে তাৰপিছতো কিন্তু যি চোৱা যায় মন্ত্ৰীগৰাকীয়ে বাৰম্বাৰ তেখেতে বিভিন্ন স্থান পৰিদৰ্শন কৰিছে বুজ লৈছে কিন্তু সেই ধৰণৰ সমস্যাসমূহ সমাধান কৰিব পৰা নাই